পঞ্চায়তে পঞ্চায়তলৈ ৰাস্তাটোত বহুত টকা আহিলে, পঞ্চায়তে পইচাবোৰ কি কৰিলে, পঞ্চায়তে আমাৰ এইটো বছৰ প্ৰতি বছৰে বাৰিষা হ'লে বোকা হয়, আমি স্কুল যাব নোৱাৰোঁ, পঢ়োঁ, গুচি উভতি স্কুলৰ পৰা গুচি আহোঁ, প্ৰতি বছৰেই মানে প্ৰতিদিনে আমি প্ৰায়ভাগ স্কুল যাব নোৱাৰোঁ, সপ্তাহত আপোনাৰ তিনিদিন বা চাৰিদিন যাব পাৰোঁ, দুদিন স্কুলে গতি হৈ যায় পঢ়োঁ।